হেল্ল' বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আছোঁ মই নগাঁৱত, নগাঁৱত কাৰ ঘৰত আছোঁ? মনোজ ভাই কাৰ ঘৰত আছে আজি? আজি আমি আছোঁ নগাঁৱত, আছোঁ পাখি কাকো ঘৰত, কিন্তু আমি বেলেগ ভাগ্য, সিহঁত দুটা নাই ঘৰত, কাৰ্বি আলমত আছে। আৰু আমি গৈ আছিলোঁ পাঠশালা, পাঠশালা আমি পিছবেলা 2 বজাত ঘৰৰ পৰা ওলাইছোঁ, আৰু 2 বজাত ঘৰৰ পৰা ওলাই পাঠশালা গৈ পোৱাটো সম্ভৱপৰ নহয়। আমি ৰাতি 1 বজাত নগাঁও পাইছোঁ আৰু ৰাতি ইয়াতে থাকিলোঁ। এতিয়া আমি গা পা ধুই আকৌ যাম পাঠশালা, মানে লটাৰী খেল আছে আজি। লটাৰী খেল মানে বহুত ডাঙৰ লটাৰী খেল, যিহেতু মনুষ্য পাবলৈ লৈছে এটা প্ৰাইজ। যিহেতু আপোনালোকে ভিডিঅ'টো চাই থাকিব, এনেকৈ আৰম্ভণি কৰি দিছোঁ বন্ধুসকল, সেয়াই আৰু। আৰু যোৱাকালি কাকুহেঁতৰ ৰুমটোৱে আমি দখল কৰোৱা হ'ল, যিহেতু ৰুমটো কিন্তু বিৰাট ভাল লাগিছে, কাকুহেঁতৰ ধুনীয়াকৈ ডেকৰেশ্যন কৰি ৰাখিছে আৰু। তাকে ভাই, সোনকালে ওলা আৰু, গা পা সোনকালে ওলাওঁ মই, এতিয়া মই গা ধুব লৈছোঁ। তাকে, এতিয়া সেই মাহীও আছে, মাহী কিবা কৰি আছে, এতিয়া ফোন কৰিব লাগিব, তেতিয়াহে গম পাম যিহেতু ক'ত বা আছে নেজানো আৰু আমিও। কি কৰি আছো ভাই? মানে ইয়াত মাৰা আছে তলা, এতিয়া চাবিটো আছে ভিতৰত, মই মানে খুৰীক নামাতো আৰু। এনেকে ৰাস্তা এটা আছে আৰু সেইফালে লেটিন এটা আছে, মানে ইণ্ডিয়া লেটিন, তাত মানে অলপ ভাল লাগে আৰু থাকি। সেইটো নেকি? এনেকে অলপ বহল কৰি দিম, মই পাৰ হৈ যাম। চাওকচোন বাৰু বন্ধুসকল, ক'ৰ পৰা শুই সোমাই যায়, তই পাৰিবি জানো ইয়াৰ পৰা সোমাবলৈ? হ'ব বাৰু, যা, ঠিক আছে। মই ৰাতিপুৱা সময়তে হাগিলো, যিহেতু আমি জাপানীজ টয়লেট নাজানো আৰু নামটো, গোটেইখিনি কাম কৰে, ভাত বনোৱাৰ পৰা ধৰি আদি কৰি গোটেই। তাকে, এয়া গোলাঘাটৰ পেৰা আনিছিলো, গোলাঘাটৰ পেৰা, এয়া কাকুহঁতে আনা হ'ল, কালাকান আৰু এয়া বিস্কুট, এয়া দিছো খোৱা, এনেকে খাম আৰু ধুনীয়াকৈ। তাকে, এয়া ভিডিঅ'টো চাই থাকক আপোনালোকে। আৰু একচুৱেলি মই কাকুহঁতৰ ঘৰলৈ প্ৰথমবাৰ আহিছোঁ আজি, বিৰাট ভাল লাগিছে। আৰু এই অকণ বেয়া লাগিছে কি, কাকুহেঁতি নাই, পাখিহেঁতি নাই, ভাৰতৰ সকলোতকৈ ডাঙৰ ক্ৰিকেট উৎসৱ IPL এই গৰম দিনৰ ভিতৰতে আৰম্ভ হ'ব। এতিয়া আপোনালোকৰ জয়ী হোৱাৰ বহুত ধুনীয়া সুযোগ আছে। আৰু আপুনি কেনেকৈ জানেনে, এন্টেৰ আছিলে আপোনাক আপোনাৰ ভৱিষ্যৎবাণীৰ সৈতে বাজি লগাবলৈ কৈছে, আৰু আপোনালোকে যদি সেই বাজি জিকে তেন্তে এন্টেৰ আছিলে আপোনাক নগদ পুৰস্কাৰ জিকিবলৈ আমন্ত্ৰণ জনাইছে। যেনে মুম্বাই বনাম চেন্নাই খেলি থাকোঁতে কোনে মেচখন জিকিব বুলি আপুনি প্ৰেডিকশ্যন কৰি থাকোঁতে মজবুতে আপোনালোকক নগদ ধন জিকিবলৈ সুযোগ দিয়ে। লগতে আপোনাৰ প্ৰিয় মেচসমূহ লাইভত চাব পাৰিব। আৰু এই গেমসমূহৰ বাহিৰেও মজবেটত এভিয়েটৰ, আনাৰ পাহাৰ, ক্ৰেছ এক্স, জেড এক্স, কেচিনো আদিৰ দৰে বহুতো ধৰণৰ গেম উপলব্ধ আছে। মজবেটে আপোনালোকক অনলাইন পে'মেণ্ট গুগল পে', ফোন পে', পে'টিএম ইত্যাদিবোৰত ডিপজিট কৰিবলৈ সুবিধা দিছে। আৰু আপোনালোকৰ উইনিংবোৰ ধুনীয়াকৈ উইড্ৰল কৰিব পাৰিব কোনো কমিছন নোহোৱাকৈ। লাখ লাখ মানুহে এই গেমটো খেলি আছে আৰু প্ৰতিদিনে জিকি আছে ডাঙৰ ডাঙৰ কেছ প্ৰাইজ। আৰু এণ্ড্ৰয়ৰ আছিলে বহুত এক্সাইটেড হৈ আছে আপোনালোকৰ লগত এই চিক্ৰেট প্ৰমো কোডটো শ্বেয়াৰ কৰিবলৈ, যিটো হৈছে হেপ্পি, HAPPY। তেন্তে আহক চেলিব্ৰেট কৰোঁ এণ্ড্ৰয়ৰ আছিল আৰু মজবেটত জিকি। আৰু মজবেটে ইণ্ডিয়াৰ নম্বৰ 1ত আছে, আৰু লিংকটো মই ভিডিঅ'টোৰ তলত থৈ দিছোঁ। আপোনালোকে এতিয়া ভিডিঅ'টো পজ কৰক আৰু গৈ লিংকটো ক্লিক কৰক আৰু জয়ী হওক। একচুৱেলি আমি অকণমান ইমাৰজেঞ্চি গৈ আছোঁতো এইকেইদিন, তাকে এই আৰু। তাৰমানে কেতিয়াবা কি হৈ যায় নভবা নিচিনা লাগে, পটককৈ আহিব লগা হয়। সেইটোৱে, একো প্লেনিং নাছিলে একচুৱেলি। পেৰাটো সৈতে ধুনীয়াকৈ মোৰ লাল চাহ একাপ খাওঁ। খাওঁ, একেলগে খাইছোঁ বাৰু, তেন্তে বোলা খাই লওক পটাপট। আৰম্ভ কৰোঁ ন? আৰু ফটোকেইখন চাওক, ইমান ভাল লাগিছে একেবাৰে দেখাত। আৰু এয়া গোটেইখিনি মৰা ফটো, আৰু ইয়াতচোন ময়ো আছোঁ, বা ভাল লাগিছে দেই এইবোৰ। ধন্যবাদ থাকিল তোমালৈ, এনেকে হেণ্ডচাম বুলি কৈ থাকিবা, তোমালৈ 10-20 টকা কিবা এটা দি থাকিবা আৰু। এতিয়া মই কাকুহেঁতৰ ঘৰখন অকমান দেখুৱাই দিব বিচাৰিছো, আৰু ময়ো চাওঁ লগতে। আৰু এয়া চাওক ইমান ধুনীয়াকৈ, কি দেখুৱাবা, এইটো ঘৰ দেখিয়ে থাকে, দেখিয়ে থাকো, কিবা হৈ গৈছে গা। আহা, তুমি প্ৰথমবাৰ আহিছা কাৰণে তোমাৰ
হয় বাৰু কিন্তু চাওকচোন ৰুমটো ইমান ধুনীয়া লাগিছে যিহেতু মোৰো এটা সপোন আছে যিহেতু বনাম বাৰু আপোনালোকৰ দৰে দেখিছে দেখিছে বা বহুত ধুনীয়া লাগিছে দেই ৰুমটো আৰু বা চাৰিওফালে ভাল লাগিছে যিহেতু জিলিকি উঠিছে ৰুমটো তাকে আপোনালোকে ছাপোৰ্ট কৰিব যিহেতু সোনকালে যাতে ময়ো এনেকুৱা এটা সপোনৰ ঘৰ বনাব পাৰোঁ বোলো তাকে বাৰু এয়া ভাল লাগিল যিহেতু ৰুমটো চাই বিৰাট তাৰ এফালে আমি ভাত খাবলৈ লৈছোঁ আৰু মাহীয়ে ৰাতিপুৱা সময়তে শুই উঠি ইমান ধুনীয়াকৈ কষ্ট কৰি পিনে চাওকচোন বাৰু ইমান ভাত পানী বনাই মেলি আজৰি বাঢ়ি দিছে বোলো খাবলৈ তাকে খাই আছোঁ ধুনীয়াকৈ সেয়া আৰু চব্জি এয়া চাওক মাছ দুটাই মাছ ভাজি সেয়া আৰু পটাপট খাওঁ আমি এতিয়া গৈ যাওঁ আৰু বোলো এতিয়া আমি ওলাইছোঁ পাঠশালালৈ আৰু এই পৰিৱেশটো চাওক ইমান ধুনীয়া ফুল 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 এই ফুল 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 ই নক'ব আৰু দেই এয়া তেল ওলাব যিহেতু ইয়াত সেইকাৰণে ধুনীয়াকৈ ৰখা হৈছে আৰু তেল ওলাব যিহেতু তাৰপিছত আমি এতিয়া গৈ থাকোঁ এতিয়া আৰম্ভ আমাৰ যাত্ৰা আৰম্ভ হৈছেহে বহুত দীঘলীয়া যাত্ৰা আমাৰ এতিয়া সেয়া আৰু ভিডিঅ'খনক লৈ আহিছোঁ প্ৰথমবাৰৰ কাৰণে দীঘলীয়া যাত্ৰালৈ আৰু কেতিয়াও নহা জেগা এডোখৰলৈ আহি আছে বা গৈ আছে পৰিৱেশবোৰ চাই আছে খুব ভাল লাগিছে বুলি কৈছে ভাল লাগিছে যিহেতু আৰু সেই আৰু ভিডিঅ'টো চাই থাকিব আৰু আহি পালোঁ পাঠশালালৈ আৰু মনুষ্য দাদাহঁতৰ লগত কথা পাতি আছে এই লটাৰীৰ বিষয়ে কথা পাতিলে ভালেখিনি সময় কথা পাতিলে আৰু আমি ভাত পানীও খালোঁ অসমীয়া তাকে দাদাহঁতে ধুনীয়াকৈ চাহ পানী খাবলৈ অকণ হোটেলত সোমোৱালে সোমাই আনিলে তাকে খাওঁ আৰু খাই গৈ থাকোঁ দাদাহঁতক ধন্যবাদ জনাইছোঁ যিহেতু আহিলোঁ আমি তাকে খেলটো কিন্তু চাব নাপালোঁ মনুষ্যৰ যোগেৰে চাম কিন্তু আৰু মনুষ্যক কিবা এটা আশা কৰিছিলোঁ আমি পাঠশালাৰ পৰা ডাইৰেক্ট আহি পালো বৰপেটালৈ এতিয়া কাৰ ঘৰত আহিছে আপোনালোকে জানেনে দেখুৱাই দিছো বাৰু নমস্কাৰ দেখাত কিন্তু বহুত সৰু দেখিছে আমি ৰীলত দেখো কিন্তু বহুত ডাঙৰ ডাঙৰ কিন্তু দেখাত ৰিয়েলকে দেখাত বহুত এতিয়া ধুনীয়াকৈ চাহ দিছে এয়া চাহটো খাই লওক সেয়া আৰু লগ পাই আছো বাৰু আপোনালোকক।